বছৰৰ দ্বিতীয়টো বানৰ কবলত পৰিছে এই মুহূৰ্তত হোজাইৰ বিভিন্ন বিস্তীৰ্ণ অঞ্চল। আৰু আমি বৰ্তমান যিহেতু উপস্থিত আছোঁ হোজাই আৰু পশ্চিম কাৰ্বি আংলঙলৈ যোৱা যি লোক নিৰ্মাণ বিভাগৰ যি মূল পথ, সেই মূল পথৰ ওপৰত আছোঁ। আৰু এই মূল পথৰ ওপৰেৰে ইতিমধ্যে একাঁঠু পানী আৰু পানী বাগৰাৰ ফলত এই মুহূৰ্তত পশ্চিম কাৰ্বি আংলঙলৈ যোৱা সকলো পথ ইতিমধ্যে বন্ধ হৈ পৰিছে। আৰু হোজাইৰ পৰা কোনো লোক ইতিমধ্যে পশ্চিম কাৰ্বি আংলং জিলালৈ যাব পৰা নাই বা পশ্চিম কাৰ্বি আংলং জিলাৰ পৰা হোজাইলৈ কোনো লোক আহিব পৰা নাই, কিয়নো যিহেতু বৰ্তমান যি থেপলাগুৰি অঞ্চলৰ যি পথ আছে সেই পথৰ ওপৰেৰে ইতিমধ্যে প্ৰবল সোঁতৰ পানী বাগৰাৰ ফলত ইতিমধ্যে যাতায়াত ব্যাহত হৈ পৰিছে আৰু চলাচল কৰিব কোনো পৰা নাই। আৰু যিহেতু বৰ্তমান আমি পৰিৱেশ দেখুৱাই আছোঁ, এয়াই হৈছে সেই মূল পথ যিটো পথেৰে ইতিমধ্যে পশ্চিম কাৰ্বি আংলং জিলাৰ দিশে যাব পাৰি। কিন্তু এই পশ্চিম কাৰ্বি আংলং জিলাৰ দিশে যোৱা এই পথ চোৱাৰ ওপৰেৰে এনেদৰে প্ৰবল সোঁতত পানী বাগৰাৰ ফলত ইতিমধ্যে কোনো লোক যাতায়াত কৰিব পৰা নাই। স্থানীয় লোকসকল আছে, তেখেতসকলৰ সৈতে কথা পাতি দাদা কি ক'ব, ক'ত যাবলৈ ওলাই? মই যাব আছোঁ টুম্প্ৰেং। তো আহিলোঁ এতিয়া এই অৱস্থা, আজি দুইবাৰ হৈ গ'ল। আজি 15 দিন নোহোৱাৰ আগতে বানপানী ইমান ক্ষতি কৰিলে, এতিয়া আকৌ চাওক 15 দিন নোহোৱাওঁতে আকৌ বানপানী আহি গ'ল। মানুহবিলাক বহুত টুম্প্ৰেং, মানুহ যাব পৰা নাই, সৰহ আহি গ'ল। 2 ঘণ্টাৰ ভিতৰত এনেকৈ ৰাস্তা পানী হৈ গ'ল, মানে মানুহ সময়ৰ ভিতৰতে পানী 2 ঘণ্টা, মানে ৰাতিপুৱা আপোনাৰ 6টা বজাত মানুহে কোৱা মতে 6টা 7টালৈকে পানী নাছিলে, কিন্তু এই 1.5-2 ঘণ্টাৰ ভিতৰতে ৰাস্তা ক্ৰুজ হৈ গ'ল, বন্ধ হৈ গ'ল। আগৰ কালবাৰ ভাঙিছে বুলি কৈছে, আৰু কেইটামান গাঁৱতো পানী সোমাই গৈছে। মানে এনেকৈ নাই নাই বহুত অসুবিধা, বহুত মানুহ পৰি আছে। টুম্প্ৰেং আজি বজাৰো আছিলে, এই বজাৰৰ মানুহ আছিলে আৰু লোকেল মানুহ বহুত বাহিৰৰ জেগাৰ পৰা গুৱাহাটী চহৰৰ পৰা অহা মানুহ আছে। এতিয়া এই মানুহখিনিৰ অৱস্থা কি হ'ব এইটো চিন্তা হৈ আছে। মানে পশ্চিম কাৰ্বি আংলঙত যোৱাৰ কোনো পথ নাই, পথ নাই আৰু পথ বন্ধ হৈ পৰিছে। আৰু কি ক'ব দাদা, দেখা গৈছে বছৰৰ দ্বিতীয়টো বানৰ কবলত হোজাই বিস্তীৰ্ণ এলেকা, বিভিন্ন গাঁও এই মুহূৰ্তত কিন্তু পুনৰ প্লাৱিত হৈছে, কপিলীৰ উফন্দি উঠিছে জলপৃষ্ঠ, এতিয়াও পানী বাঢ়ি আছে। হয়, এতিয়াও পানী বাঢ়ি আছে। আমি ৰাতিপুৱা বজাৰত যাম বুলি ওলাই আহিলোঁ, কিন্তু বজাৰত আমি যাব পৰা নাই। আমাৰ বজাৰৰ ভিতৰতো শুনিছোঁ পানী উঠি আছে, এতিয়া বৰ্তমান ৰাস্তাতে পানী হৈ গ'ল, আপোনালোকে নিজে দেখি আছে। এতিয়া বহুত অসুবিধা হৈ আছে আমি বজাৰত যোৱা, এইটোৱে ৰাস্তা আছে খালী, আৰু ৰাস্তা নাই কাৰ্বি আংলঙত যোৱা, খালি একমাত্ৰ পথ এইটোৱে আছে, এইটো কাৰণে আমাৰ ৰাস্তাত বুজাত যোৱা। এই ৰাস্তাৰ ওপৰেৰে কিমান ফুটলৈকে পানী হৈছে? এতিয়া বৰ্তমান 2 ফুটলৈকে পানী হৈ গ'ল, 1 ঘণ্টাৰ ভিতৰতে 2 ফুট হৈ গ'ল, আৰু বৰ্তমান হৈ যাব আৰু 1.5 ঘণ্টা আহিলে কেইজনো আপোনাৰ 2-3 ফুটমান ওখ হৈ যাব পাৰে। পানী বাঢ়ি আছে, পানী বাঢ়ি আছে, কপিলীৰ পানী, কপিলীৰ পানী হয় নিশ্চয়কৈ। কপিলীৰ বাৰনি পানীয়ে ইতিমধ্যে প্লাৱিত কৰি তুলিছে হোজাই বিস্তীৰ্ণ এলেকা। আৰু এই মুহূৰ্তত যিহেতু বৰ্তমান মই উপস্থিত আছো হোজাই আৰু পশ্চিম কাৰ্বি আংলঙলৈ যোৱাৰ যি মূল পথ, এই মূল পথৰ ওপৰেৰে ইতিমধ্যে পানী বাগৰাৰ ফলত সকলো যাতায়াত ব্যৱস্থা বন্ধ হৈ পৰিছে। কোনো লোক ইমূৰৰ পৰা সিমূৰলৈ যাব পৰা নাই, আৰু যাৰ পৰিণতিত ইয়াতে সকলো লোক আবদ্ধ হৈ পৰিছে। আৰু ক'ব লাগিব যে বছৰৰ দ্বিতীয়টো বানৰ কবলত হোজাই বিস্তীৰ্ণ এলেকাত পৰাত এতিয়া কিন্তু গৃহস্থসকলেও কিন্তু মূৰে কপালে হাত দিবলগীয়া হৈছে। বহু পৰিয়াল কিন্তু এতিয়াও কিন্তু জলবন্দী হৈ আছে, গৃহবন্দী হৈ আছে। হয়তো এনেদৰে যদি পানী বৃদ্ধি হৈ থাকে, হয়তো ন অঞ্চল কিন্তু কিছু সময়ৰ পিছতে পুনৰ প্লাৱিত হোৱাৰ সম্ভাৱনা আছে।